নমস্কাৰ, মই আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত দেখুৱাইছোঁ মই এয়া আদা গছ। মই লকডাউনৰ সময়ত কেইডোখৰমান আদা বাৰীতে ৰুই ৰাখিছিলোঁ, তাৰে দুজোপাত ফুল ওলাইছে। মই আগতে আদা ফুল দেখা নাই আৰু আদা খেতি বাতি তেনেকৈ কৰাও নাই। লকডাউনৰ সময়ত খাবৰ কাৰণে কেইডোখৰমান আদা লগাই ৰাখিছিলোঁ। আজি তাকে দেখুৱাচোন ফুলকেইপাহনো কেনেকৈ ফুলে। আজিৰ পৰা প্ৰায় এমাহমানৰ আগতে মই এনেকৈ দেখিছিলোঁ, এয়া আদা গছৰ গুৰিৰ পৰা এনেকৈ ওলাইছে এজোপা আদা গছ। এই আদা গছজোপা গ্ৰোথটো বহুতো ভাল হৈছে, গোটেইকেইজোপা ভাল নহয়, যিকেইজোপাত ফুল ওলাইছে সেইকেইজোপা যথেষ্ট ভাল হৈছে, গুৰিৰ পৰা এনেকৈ ওলাইছে এইটো। আৰু এতিয়া ফুল ফুলিছে, ফুলপাহ দেখুৱাওঁ আপোনাক। যিজোপা ফুল বৰ্তমান ফুলিছে সেইজোপা ওচৰলৈ আহিছোঁ, এইজোপা সেইজোপা বহুত ধুনীয়া হৈছে। সেইজোপা হ'ল আদা ফুল, মই আগতে দেখা নাই। ফুলপাহ এই ঠাৰিটোৰ পৰা ফুলবোৰ এনেকৈ ওলাইছে, আজি চাৰিদিনমানৰ পৰা ফুলিছে, এপাহ দুপাহকৈ ফুলে আৰু গধূলি সময়ত ফুলে, ৰাতিপুৱা সময়ত সৰি যায়। আজি এয়া ৰাতিপুৱা ফুলি আছে, সেইকাৰণে মই ভিডিঅ' কৰিলোঁ। সদায় ভিডিঅ' কৰিম বুলি ভাবোঁ কিন্তু ৰাতিপুৱা সময়ত ফুলকেইপাহ সৰি থাকে, সেইকাৰণে ভিডিঅ' কৰা নহয়। সেয়ে অকণমান চকলেট কালাৰৰ পাহিকেইটা, তাতে পাতল হালধীয়া অকণমান ফুট ফুট আছে। এই জোঙা জোঙাকৈ ওলাই থকাবোৰ সেইবোৰ আৰু দুই এদিনা ফুলিব। এইবাৰ মই বাৰীত ফুলা আদা ফুলপাহ, ইয়াৰ বিশেষ মই ব্যৱহাৰ নাজানো, ইয়াক মই কেনেকৈ ব্যৱহাৰ কৰোঁ বা ভাল বা বেয়া আগতে দেখাও নাই। এইজোপাত আৰু এটা ঠাৰি ওলাইছে, এইটো হয়তো ফুল ফুলিবৰ কাৰণে ওলাইছে। এজোপা দেখিছোঁ মই এইবাৰ ফুল একেজোপাতে ওলাইছে। আদা ফুলৰ ব্যৱহাৰৰ বিষয়ে মই একেবাৰে নাজানো, ভাল ব্যৱহাৰো নাজানো, ভাল নে বেয়া, ইয়াৰ ভাল গুণ কেনেকৈ ব্যৱহাৰ কৰে, কি ধৰণে কিবা এটা ভাল উপকাৰো যদি আছে মই একোৱে নাজানো। যদি আপোনালোকে কোনোবাই জানে নিশ্চয় কমেণ্ট কৰি জনাব। এইবাৰ দেখাইছোঁ ওচৰৰ পৰা, প্ৰথমবাৰ লগাইছিলোঁ আৰু ফুল ফুলিছে আদাজোপা। মই প্ৰথমে ফুল ফুলিব বুলি ভবা নাছিলোঁ আৰু এয়া এমাহমানৰ পাছত ফুল ফুলিলে আদাজোপাই। ফুলকেইপাহ বৰ বেছি ডাঙৰ নহয়, সৰু সৰু একেটা ঠাৰিতে ফুলি আছে। এয়া মই আদা কেইজোপা, বেছি নহয়। আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। ইয়াৰ বিষয়ে যদি কিবা এটা আপোনালোকৰ জ্ঞাত আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব।